নমস্কাৰ শিক্ষাগুৰুসকল ৱেলকাম টু এবিছ ক্লাছেছ আমি ইতিমধ্যেই অসম চৰকাৰৰ পৰা যিটো অৰ্ডাৰ ওলাইছে যে ষ্টুডেণ্ট ডেটা আপডেচন কৰিব লাগে ৰিমছ পৰ্টেলত সেই প'ৰ্টেলৰ কাম ইতিমধ্যে আপোনালোকে কৰি আছে আৰু থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ তাৰ কাৰণে লাষ্ট ডে'ট মই আপোনালোকক আজি কথা পাতিব লৈছোঁ যদিহে ডেটা ভুলতে আপোনালোকে কি কৰি দিয়ে প্ৰম'ট কৰি দিয়ে তেতিয়াহ'লে কি কৰিব এইটো সমস্যা কিছু কিছু স্কুলত হোৱা দেখিছোঁ যে যিহেতু আমাৰ তথ্যবিলাক দুবে দুবছৰ আগৰ তথ্য জমা গতিকে ফাইভ ফ'ৰ দুটা ক্লাছ আমি অলৰেডি পাছ হৈ গৈছে আৰু তলৰ ক্লাছবোৰক প্ৰমোট কৰিব লগা হৈছে এই প্ৰমোট কৰোঁতে দুবাৰ আমি প্ৰমোট কৰিব লগা হৈছে আৰু দুবাৰ প্ৰমোট কৰোঁতে কেতিয়াবা ভুলতেই কোনোবা এজন ষ্টুডেণ্ট বা কোনোবাটো ক্লাছ ভুলবশতঃ প্ৰমোট হৈ গৈছে তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ এই বিষয়ে মই কথা পাতিব লৈছোঁ আপোনালোকে যদি চাই যে মই ইয়াতে ষ্টুডেণ্ট মেনেজমেণ্ট অলৰেডি মই লগ ইন কেনেকৈ কৰিব লাগে কি কৰিব লাগে এইখিনিলৈকে মই নাযাওঁ অলৰেডি ভিডিঅ' দিয়া আছে আপোনালোকে চাই ল'ব ষ্টুডেণ্ট মেনেজমেণ্টত গ'লেও ইয়াতে ষ্টুডেণ্ট লিষ্টিং ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন প্ৰম'চন ৰিপিটাৰ ট্ৰাঞ্চফাৰ লাৰ্ণিং ডট কম এইকেইটা অপচন প্ৰমোচন অ' ৰিপিটাৰ এই অপশ্যনটোত যদি আপোনালোকে যায় তেতিয়াহ'লে দেখিব ইয়াতে এক এই ক্লাছবিলাক ইয়াতে ওলাইছে আৰু প্ৰতিটো ক্লাছৰ এগেনষ্টত ভিউ আৰু একশ্যন এতিয়া একশ্যনত আমি কি কি কৰিব পাৰোঁ প্ৰমোট কৰিব পাৰোঁ ৰিপিটাৰ চিলেক্ট কৰিব পাৰোঁ ড্ৰপ আউট চিলেক্ট কৰিব পাৰোঁ ড্ৰপ বক্সলৈকে ট্ৰাঞ্চফাৰ কৰিব পাৰোঁ এতিয়া ধৰা হ'ল মই এটা ক্লাছ উলিয়াই লৈছোঁ ক্লাছ ফাইভ মই উলিয়াই লৈছোঁ মোৰ এই ক্লাছ ফাইভৰ দুটামান ষ্টুডেণ্ট যেনিবা কি হ'ল সিহঁতক মই ভুলতে ক্লাছ ফাইভলৈকে ইহঁতক প্ৰম'ট কৰি দিয়া হ'ল এতিয়া ইহঁতক ইহত হ'ব লাগিছিল ক্লাছ ফ'ৰত কিন্তু ইহঁতক ভুলতে ক্লাছ ফাইভলৈকে দিয়া হ'ল যদি ক্লাছ ফাইভলৈকে ইহঁতক ভুলতে দিয়া হ'ল আকৌ ইহঁতক ঘূৰাই নিব পৰাক কিবা অপশ্যন দিছেনে দেখিছোঁ যে নাই ইয়াতে প্ৰমোদ অপশ্যন আছে ৰিপিটাৰ্ছ আছে ড্ৰপ আউট এতিয়া যেতিয়া দেখিলোঁ যে ইয়াতে ওপৰৰ ক্লাছৰ পৰা তলৰ ক্লাছলৈকে নিব পৰা কোনো অপশ্যনেই ইয়াতে নাই প্ৰমোদ সেইকেইটাৰ ভিতৰত কোনো অপশ্যনেই নহ'ব তাৰপিছত মই দেখিলোঁ যে কিছুমান অপশ্যন তথাপিও মুকলি থাকে এই কয় নহয় যে যেতিয়া কোনো ৰাস্তা এটা নতুন ৰাস্তা মুকলি হয় তেনেকুৱা নিচিনা কথাটো এতিয়া নতুন ৰাস্তা এটা দেখিলোঁ যে আপুনি যদি ইয়াতে দেখে যে ষ্টুডেণ্ট মেনেজমেণ্টৰ আপুনি ষ্টুডেণ্ট লিষ্টিঙলৈকে যাওক ষ্টুডেণ্ট লিষ্টিঙলৈকে গ'লে যে ষ্টুডেণ্ট লিষ্টিঙলৈকে যেতিয়া যাব তেতিয়া আপুনি ষ্টুডেণ্টবিলাকৰ ইয়াতে ক্লাছ ৱাইজ ষ্টুডেণ্টৰ নামবোৰ আহিব এতিয়া এইটো হ'ল ক্লাছ ওৱান ছেকশ্যন এ খুলি আছে ইয়াতে ক্লাছ ওলাইছে দেখিছেনে মই ধৰা হ'ল ক্লাছ ফাইভটো খুলি লওঁ ইয়াতে ক্লাছ ফাইভ ছেকশ্যন এ খুলি লওঁ আপোনালোকৰ ছেকশ্যন থাকিব পাৰে নাটকে থাকিব ক্লাছ ফাইভটো খুলিলে দেখিছে ক্লাছ ফাইভ ছেকশ্যন এ এতিয়া ইয়াৰে মই ধৰা হ'ল কোনোবা এজন ষ্টুডেণ্ট কোনোবা এজন ষ্টুডেণ্টক মই ক্লাছ ফ'ৰলৈকে নিব লাগে ওলোটাই নিব লাগে ওলোটাই নিব লাগিলে তেতিয়া কি উপায় তাক নিম ধৰা হ'ল মই এই ষ্টুডেণ্টগৰাকী নাচিমা বেগম এওঁক মই ক্লাছ ফাইভৰ পৰা ফ'ৰলৈকে লৈ যাম চ' তাৰ কাৰণে ইয়াতে অপশ্যনটো আছে চিলেক্ট একশ্যনলৈকে যাব দেখিব যে ইয়াতে তিনিটা অপশ্যন এডিট ভিউ এণ্ড ফ্ৰিজ ফ্ৰিজটো ভুলতো নিটিপিব ফ্ৰিজ টিপিলে আৰু আপুনি একো কৰিব নোৱাৰিব ভিউটোত আপুনি খালী দেখিব আমি এডিট গ'লে কি অপশ্যন আহে আমি চাওঁ যেতিয়া আমি এডিটটোত টিপিছোঁ তেতিয়া দেখিছোঁ যে গোটেই ষ্টুডেণ্ট ডাটাখিনি ইয়াতে কি কৰিব দিছে স্টুডেন্ট ডাটা আপডেট লাগে স্টুডেন্ট আটার ডেটার পিঠ থাকবে স্টুডেন্ট ডিটেলস এডমিশন ডিটেলস পারফরমেন্স ওয়েলফেয়ার ইয়ার যিকা স্টার মার্ক আছে রঙা টাার্টার থাকাক হল কম্পালসরি আপনি এই কেটে ফিল আপ করবাকি কেটা ফিল আপ হয়ে আছে মানে সাব কেটেগরিট ক্লিক করেছো এুডেন্টগ মাইনরিটি মুছলিমত পড়ে দিয়ে দিলাম মোড অফ লাৰ্ণিঙত আপোনালোকে চাব যদি ষ্টুডেণ্টৰ ঘৰত স্মাৰ্টফোন আছে ফ'ৰ জি নেটৱৰ্ক অনলি স্মাৰ্টফোন আছে বা যিকোনো কম্পিউটাৰ লেপটপ এনেকুৱা কিবা আছে তেতিয়াহ'লে দিব পাৰে যদি একোৱেই নাই তেতিয়াহ'লে ন' ডিজিটেল ডিভাইচলৈকে যাব নেক্সট কৰক নেক্সট কৰিলে আপুনি ইয়াতে ওলাব এডমিশ্যন ডিটেইলছটো এতিয়া এই এডমিশ্যন ডিটেইলছতহে আপুনি চেঞ্জ কৰিব পাৰিব ইয়াতে পোনপ্ৰথমে আপুনি একাডেমিক ইয়েৰটো চিলেক্ট কৰি লওক একাডেমিক ইয়াৰ টুৱেণ্টি ওৱান টুৱেণ্টি টু এতিয়া ষ্টাৰ্টিং ইন ইন দ্য ইয়াৰ ষ্টাৰ্টিং ইন ক্লাছ ইন দ্য ইয়াৰ কোনটো ক্লাছত এতিয়া স্টার্ট কৰি আছে ফাইভ হৈ আছে ফৰ হব লাগে চ সো ইতে মানে কৰি দিলোঁ দিল এইটোয়ারেক্ট অপশ্যনটো এতিয়া প্রিভিয়াস ইয়ার্স ষ্টুডেণ্টগৰাকী আছিল ক্লাছ থ্ৰী তাৰপিছত ষ্টাৰ্টিং ইন ক্লাছ ক্লাস এইটো নট এপ্লিকেবল মিডিয়াম অফ ইনষ্ট্ৰাকশ্যনটো দিবই লাগিব এই এছামিজ হলে এছামিজ বেংগলী হলে বেংগলী ইংলিছ হলে ইংলিছ মাইগ্ৰেশ্যন টাইপ যদি ষ্টুডেণ্ট বাহিৰৰ পৰা আহিছে তেতিয়াহলে ইন মাইগ্ৰেশ্যন যদি বাহিৰত লৈ গৈছে আউট মাইগ্ৰেশ্যন আৰু যদি ঠিকেই আছে নিজ নিজৰ জেগাতেই তেতিয়াহলে এনে দিলেই হ'ল নেক্সট নেক্সট কম্পালচৰি হ'ল ষ্ট্ৰীম ষ্টুডেণ্ট অফ ইলেভেন টুৱেল্ভৰ কাৰণে ষ্ট্ৰীম আৰ্টছ ছাইন্স ভকেচনেল এইবোৰ দিব পাৰিব কিন্তু ক্লাছ ওৱান টু বা এল পি বা স্কুল হাই বাকী স্কুলৰ কাৰণে ষ্ট্ৰীমৰ কথা নাই চ' এনে নেক্সট তাৰপিছত নেক্সট দেখিছোঁ ইয়াত ষ্টাৰ মাৰ্ক থকা একো নাই কিন্তু ইয়াতে আপুনি চি ডাব্লিউ এছ এন হয় নেকি টেক্সবুক পাইছেনে নাই ফ্ৰী বাইচাইকেল পাইছেনে নাই এইবোৰ চিট পাইছেনে নাই এইবোৰ যদি আপুনি ডিটেইলছ দিব বিচাৰে দিব পাৰে যদি সময় থাকে আপুনি দিব নিশ্চয় দিলে আপোনাৰ পিছলৈকে ষ্টুডেণ্ট ডিটেইলছখিনি বৰ সুন্দৰকৈ আপোনাৰ লগতে থাকি যাব বেংক একাউণ্ট ডিটেইলছ যদি আপুনি দিব বিচাৰে দিব পাৰে অপচনেল কৰি দিছে কিন্তু দিয়াটো মোৰ বোধহয়ে ভাল বুলি ভাবোঁ মোবাইল নাম্বাৰ দিব লাগে তেতিয়া আমাৰ এই পিছত সুবিধা হয় ছেভ কৰি দিলোঁ এতিয়া এই ষ্টুডেণ্টগৰাকী ক্লাছ ফ'ৰলৈকে গুচি যাব লাগে চাওচোন আহক ক্লাছ ফ'ৰলৈকে ষ্টুডেণ্টগৰাকী গ'লে নাই যিহেতু দিনৰ ভাগত বহুত শ্ল' হৈ থাকে নেটটো গতিকে এই কামখিনি পাৰিলে আপোনালোকে ৰাতি বা গধূলি বা খুব ৰাতিপুৱাতেই ছাইডটো অলপ এক্টিভ হৈ থাকে গতিকে বাকী দিনত ট্ৰেফিক বেছি হোৱাৰ কাৰণেই শ্ল' হৈ যায় কাম কৰিবৰ কাৰণেও যথেষ্ট অসুবিধা যদিহে আপোনাৰ হাই স্পীড নেট নাই আৰু আজিকালিতো জানেই ইণ্টাৰনেটৰ সুবিধাটো ইমান ভাল অসমত এতিয়া আমি চাম যে ষ্টুডেণ্টগৰাকী ক্লাছ ফ'ৰলৈকে আহিলেনে নাই আমি ক্লাছ ফ'ৰ ছেকশ্যনলৈকে গৈছোঁ ইয়াতে এটা ষ্টুডেণ্টেই দেখি আছে ক্লাছ ফ'ৰত আফুল ক্লাছ ফ'ৰৰ লিষ্টখনত আমি চাওঁ এয়া নাচিমা বেগ আমাৰ ষ্টুডেণ্টগৰাকী অৰ্থাৎ ইয়াৰ এনে এইটো এটা প্ৰচেছ যাৰ দ্বাৰা আপুনি ওপৰৰ ক্লাছৰ পৰা তলৰ ক্লাছলৈকে আনিব পাৰিব অন্যথা আপোনালোকে কিছুমানে কৰিব পাৰে যে ইয়াতে ডিএক্টিভেট কৰি ডিলিট কৰি দি পেলাই আকৌ নতুনকৈ এণ্ট্ৰি কৰিব পাৰে কিন্তু সেই নকৰ নকৰিবলৈ মোৰ ফালৰ পৰা জনাওঁ কাৰণ যদি আপুনি ডিলিট কৰি দিয়া ষ্টুডেণ্ট এজনক তেতিয়াহ'লে সেই ষ্টুডেণ্টৰ ডিটেইলছখিনি প'ৰ্টেলৰ পৰাই ডিলিট হৈ যাব যাৰ ফলত সেই ষ্টুডেণ্টগৰাকী নোহোৱাৰ নিচিনা হৈ যাব আকৌ নতুনকৈ এণ্ট্ৰি কৰিলে সেইগৰাকী নতুন ষ্টুডেণ্ট হিচাপে এটা বেলেগ নাম্বাৰ এটা লৈ আই ডি নাম্বাৰ এটা লৈ পেলাই সেই ষ্টুডেণ্টটো এনৰোল হ'ব যিটো বেলেগ এটা এণ্ট্ৰি হিচাপে নহ'ব যদি তাকে নকৰি আপোনালোকে ষ্টুডেণ্টবিলাক কাৰেকশ্যন কৰি হ'লেও এনেকৈ ঠিক কৰিবৰ কাৰণে চেষ্টা কৰিব ছ' এইটো আপোনালোকক এটা ডাঙৰ সমস্যা আছিলে সমস্যাটো সমাধান আপোনালোকক দিলোঁ মন কৰিব কেতিয়াবা যদি আমি এনেকৈ লিষ্টখন চেক কৰোঁ লিষ্টখন চেক কৰিলে গোটেই নামবোৰ নাহে কেতিয়াবা দেই এই গোটেই নাপাবা দুটা নাম আহিব বা কেতিয়াবা খালিয়ে দেখাই দিব যদি থাকিব লাগে দহজন ষ্টুডেণ্ট গোটেই দহজন নাহে কেইটামান নাম আহিব তাৰপিছত বাকীবোৰ খালী থাকিব এইটো নেটৱৰ্কৰ কাৰণে হয় গতিকে এইটো সমস্যাৰ কাৰণে আপোনালোকে চিন্তা নকৰিব আৰু যদি আন কিবা সমস্যা পাইছে আপোনালোকক কমেণ্টত জনাব মই চেষ্টা কৰিম যদি কিবা আপোনালোকক সহায় কৰিব পাৰোঁ আৰু সেই সহায়ৰ দ্বাৰা যদি আপোনালোকৰ কামখিনি সুযু হৈছে বুলি ভাবে তেতিয়া আপোনালোকৰ এই ভিডিঅ'টোৰ কামত আহিছে বুলি ভাবে তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাইক এটা পাৰিলে দিব আৰু আন কাৰোবাৰ যদি এইটো সহায় হ'ব পাৰে তাৰ কাৰণে আপুনি বিভিন্ন গ্ৰুপত বা টিচাৰসকল পোৱাকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ লগ পাম নেক্সট ভিডিঅ'ত